হাউনৰ বতৰ পথাৰত ব্যস্ত কণ্ঠশিল্পী কৃষ্ণমণি চুতীয়া কণ্ঠশিল্পী কৃষ্ণমণি চুতীয়াৰ এয়াব নোৱাৰা ব্যস্ততা হাউনৰ পথাৰত ভূঁই ৰোৱাত ব্যস্ত কণ্ঠশিল্পী গৰাকী আজি ভাল লাগিল জয়ন্তদাৰ ন ভূঁই ৰোৱা পৰ্ব আমি যিহেতু উজনি অসমৰ মই সন্তান গতিকে উজনিত আমি ন ভূঁই ৰোৱা বুলি ক'লে গাঁৱত মানে এটা ভাল পৰিৱেশ আৰু সাংস্কৃতিক ক্ষেত্ৰখনৰ পৰা গানৰ মাধ্যমে জৰিয়তে হওক বা যিকোনো ক্ষেত্ৰৰ পৰা আমি কওঁ যে আমি সকলোৱে কৰ্ম সংস্কৃতি পাহৰিব নালাগে প্ৰত্যেকে নিজৰ নিজৰ ট্ৰেকত থাকি হ'লেও নিজৰ নিজৰ পথাৰ দৰাত নিজে খেতি কৰা আৰম্ভ কৰিব লাগে নতুন প্ৰজন্মক আহ্বান যে আমি কোনেও লাজ কৰিব নালাগে নিজৰ মাটিডৰাত আমি নিজে খেতি কৰাটো লাজৰ কথা নহয় ই এক গৌৰৱৰ কথা এয়া ডিমৰিয়াৰ পথাৰ ৰাজ্যিক বিজেপিৰ উপসভাপতি জয়ন্ত দাস ব্যস্ত পথাৰত ৰাজনৈতিক জীৱনৰ পৰা কিছু সময় বিশ্ৰাম গ্ৰহণেৰে এইদৰে ভূঁই ৰোৱাত ব্যস্ত হৈ পৰিছে বিজেপি নেতা জয়ন্ত দাস ট্ৰেক্টৰ চলাই চহাইছে মাটি কোৰলৈ লেপিছে আলি উল্লেখযোগ্য যে সাংবাদিকৰ সৈতে হোৱা কথোপকথনত বিজেপি নেতাগৰাকীয়ে নৱপ্ৰজন্মক কৃষি কাৰ্যত মনোনিৱেশ কৰিবলৈ আহ্বান জনাইছে সমগ্ৰ অসমৰ প্ৰতি আহ্বান থাকিব যিখিনি ডেকা যুৱক আছে বিশেষকৈ আমি দেখিছোঁ যে আমাৰ গাঁৱত কাৰোবাৰ এক বিঘা মাটি কাৰোবাৰ দুই বিঘা কাৰোবাৰ পাঁচ বিঘা কাৰোবাৰ সাত বিঘা সেই মাটিখিনি হয় বন্ধকত দিয়ে নহ'লে বিক্ৰী কৰে কৰি নগৰমুখী হয় চহৰমুখী হয় মানে চহৰত হয় চাকৰি এটা কৰিব নহ'লে কিবা এটা কৰি খাব কিন্তু কি হয় 99% সফল হ'ব নোৱাৰে কিন্তু 99% সেই মাটিখিনি তাত শেষ হৈ যায় তো সেইকাৰণে মোৰ আহ্বান থাকিব যে যি আমাৰ এক বিঘাই হওক দুবিঘাই হওক পাঁচ বিঘাই হওক আমাৰ যিখিনি গাঁৱৰ মাটি আছে সেই গাঁৱৰ মাটিখিনিত আমি খেতি কৰি উৎপাদনমুখী কৰি আমি নিজকে টনকিয়াল শক্তিশালী কৰিব লাগিব ৰঞ্জিত ইংটিৰ ৰিপৰ্ট নিউজ টাইম অসম